শনিবাৰে সন্ধিয়া দক্ষিণ কামৰূপৰ সোণতলীত দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল ভুৱা চিম কাৰ্ডসহ এটা চোৰাং ব্যৱসায়ী। এক গোপন সূত্ৰৰ ভিত্তিত আটক কৰা ভুৱা ব্যৱসায়ীটো টাংগনমাৰীৰ ৰফিকুল ইছলাম বুলি জানিব পৰা গৈছে। দীৰ্ঘদিনৰে পৰা অঞ্চলটোত ভুৱা আইডিয়া চিম কাৰ্ডৰ ৰমৰমীয়া ব্যৱসায় চলাই থকা ৰফিকুল ইছলামক দুৰ্নীতি নিবাৰক শাখাই সোণতলী আৰক্ষীক গতাই দিয়ে। হয়, আমি বিশেষ সূত্রে গম পাইছিলোঁ যে সোণতলী অঞ্চলত দীর্ঘদিনৰে পৰা মানে ভুৱা চিম কাৰ্ডৰ মানে ৰমৰমীয়া বেহা চলাই আহিছিলে। তো ইতিপূৰ্বেও আৰক্ষীৰ তৎপৰতাত হয়তো বহু পৰিমাণে চিম কাৰ্ড উদ্ধাৰ হৈছিলে, কিন্তু বস্তুটো নিৰ্মূল হোৱা নাছিলে সম্পূৰ্ণভাৱে। তাৰপিছত যোৱাকালি এটা মানে সূত্ৰই আমাক খবৰ দিছিলে যে এতিয়াও চলি আছে। তাৰপিছত আমি অভিযান চলাইছিলোঁ। অভিযানত এটা যুৱকক 100 150 মানে ভুৱা